আপোনাৰ বিবাহিত ছোৱালীক আপুনি কেতিয়াও একেটা বস্তু নিদিব আমাৰ যেতিয়া ছোৱালী এজনী বিয়া হৈ যায় বিয়া হৈ যোৱাৰ পিছত ছোৱালীজনীৰ লগত বিভিন্ন বস্তু ঘৰৰ পৰা দি পঠিওৱা হয়নে সেয়া মৰমত দি পঠিওৱা হয় কিন্তু কেতিয়াবা আমি কিছুমান বস্তু যিবোৰ আমি দিব নালাগে তেনেকুৱা বস্তু আমি দি পঠিয়াওঁ মানে এই কামখিনি আমি কিয় কৰোঁ আমি নজনাৰ কাৰণে কৰোঁ কিন্তু সেই কামখিনিয়ে আমাৰ কাৰণে যথেষ্ট হানিকাৰক হ'ব পাৰে বেয়া হ'ব পাৰে গতিকে আপুনি আজিৰ ভিডিঅ'টো চোৱাৰ পিছত আপোনাৰ বিয়া হৈ যোৱা ছোৱালীৰ লগত আপুনি এইখিনি বস্তু কেতিয়াও নিদিব জানিবিডিঅটো শেষলৈকে যদিহে আপোনাৰ ইউটিউব ফেচবুক অথবা ইনষ্টা লিগেল আৰু অৰ্গেনিক ভাৱে গ্ৰ' কৰিব বিচাৰে আমাৰ লগত যোগাযোগ কৰিব আপুনি আমাৰ পৰা লিগেল ভিউজ লিগেল ছাবস্ক্ৰাইবাৰ লিগেল ফলোৱাৰ লিগেল আৰু অৰ্গেনিকভাৱে হোৱাটচএপ নম্বৰ নাইন এইট ছিক্স ফ'ৰ এইট জিৰ' এইট ও আপুনি আমাৰ হোৱাচাপত মেছেজ কৰিব আপোনাৰ ক্ৰাইটেৰিয়া দিয়া ছোৱালীৰ লগত কি বস্তু বিয়া দিয়া ছোৱালীক কেতিয়াও টেঙা নিদিব আমাৰ সম্পৰ্কবোৰ টেঙা হয় এনেকে কয় ন যেতিয়া আমি কাৰোবাৰ লগত এটা নতুন সম্পৰ্ক গঢ়িছো আমাৰ ঘৰলৈ নতুন আলহী আহিছে আমি কেতিয়াও টেঙা নোখোৱা মানে আমাৰ বয়োজ্যেষ্ঠ আইতা ককাহঁতে বৰঞ্চমৰ মাহতেও কোৱা শুনো যে টেঙা খুৱাব নালাগে প্ৰথম আলহীক টেঙা দিলে মানে টেঙা খুৱালে টেঙা হয় সম্পৰ্ক সম্পৰ্কত বুলি কয় হয়নে গতিকে আপুনি আপোনাৰ বিয়া দিয়া ছোৱালীক প্ৰথম বস্তু টেঙা নিদিব দ্বিতীয়তে কোনো ধাৰযুক্ত বস্তু দি পঠিয়াব নালাগে বুলি কয় আৰু একেবাৰে শেষত আপুনি আপোনাৰ বিয়া দিয়া ছোৱালীৰ লগত চাৰু দি নপঠিয়াব চাৰু মা লক্ষ্মীৰ আন এটা ৰূপ বুলি কোৱা হয় ছোৱালী এজনী জন্ম পালে লক্ষ্মী বুলি কওঁ হয়নে সেই লক্ষ্মী ঘৰৰ পৰা ওলাই যোৱা লক্ষ্মীৰ লগত আকৌ যদি আপুনি চাৰু মা লক্ষ্মীকো দি পঠিয়াই আপোনাৰ ঘৰখনৰ কাৰণে বেয়া হ'ব পাৰে হয়নে তেনে ক্ষেত্ৰত আপুনি কেতিয়াও আপোনাৰ বিয়া দিয়া ছোৱালীৰ লগত এই বস্তুখিনি নিদিব